ৰবে শিলা সভা মাজে গাখীৰ নন্দিনী আৰে ৰূপে গুণে দেখা সৰ্বকুলখিনী আৰে ৰূপে গুণে দেখা সৰ্বকুলখিনী আৰে লয়লা গয়া পাছ সভা মাজ পাইৰা আৰে সভা সদগনে হৰি হৰি বোলা আৰে সভা সদগনে হৰি হৰি বোলা জ্যেষ্ঠ কন্যা কাখিনীপতি অম্বিকা আৰু অম্বালিকা সহোদৰ ভগ্নী মোৰ তিনিও ৰাজকন্যাৰ একেটা দিনতে স্বয়ম্বৰৰ কৰিছে আয়োজন তয়ো ভগ্নী আজি আনন্দত হৈছে মগন তয়ো ভগ্নী আজি আনন্দত হৈছে মগন কিন্তু কিন্তু তেনে হ'ব পৰা নাই মই কল্পনাৰ ৰঙেৰে পুৱাই আঁকিছিলোঁ এজনৰ জীৱন্ত মূৰ্তি হৃদয়ত তেওঁকে কৰিছিলোঁ ধ্যান কিন্তু নিষ্ঠুৰকে নিয়তি যেন ভাঙি দিব বিচাৰে মোৰ অথৰ কল্পনা আশাৰ সপোন স্বপ্নৰ মাজে মাজে দেখা দিয়ে কৃষ্ণ বৰ্ণৰ ঋষিয়ে কৈ গ'ল কানি কানি মোক মই হেনো অগ্নিকন্যা পক্ষী জ্বলি আছে চকু মুখ সকলোতে মোৰ জানো শব্দ মোৰ ব্যৰ্থ হোৱা নাই কেতিয়াও পিতা ক্ষমা কৰিবা কন্যাক তোমাৰ তুমি মোৰ স্বৰ্গতকৈও শ্ৰেষ্ঠ যিদিনাই দেখিছিলোঁ মই ঋষিক সপোনে সেই দিন ধৰি জলাঞ্জলি দিছিলোঁ মই এই নাৰীত্ব নিজৰ সেয়েহে পিতা নালাগে আয়োজিব কন্যাৰ বিয়া সেয়েহে পিতা বন্ধ কৰা পিতা বন্ধ কৰা এই আয়োজন অম্বা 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 অম্বা
হালপৰাজ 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 আহম্বা মোৰ কাষলৈ আহা ধন্য জীৱ পানী গ্ৰহণ কৰিলো তোমাক অন্যায় কৰিছা ৰাজন অম্বা বিষ কইনাৰ পানী গ্ৰহণ কৰি তুমি মহা অন্যায় কৰিছা বিষ কন্যা বিমুখ কৰিছা অম্বা তুমি বাৰে বাৰে একেই কথাকে কয় ৰাজন শুনা অম্বা ৰাজন এই বিষ কন্যাকে সংগী ৰূপে লৈ যাব খোজে হালবৰাজে ৰখাডাললৈ ৰাজন স্বৰ্গ পথে নিবিচাৰে যাব হালবৰাজে অন্য কোনো দেৱ কন্যাক লৈ ৰাজন নালাগে ৰাজন অম্বা প্ৰাণে মোৰ নোৱাৰে সহিব অম্বা নানিবা নমাই আৰু সকলোৰ চমৎকাৰ অম্বা ৰাজন এইয়াতো নহয় চকুলো চাৰিও নেত্ৰাই হৰিছে মাথো মুকুতাৰ মালা ৰাজন ধন্যময় প্ৰাণাধিকা অম্বা মোৰ মনে প্ৰাণে আজিয়ে জ্বলাব পাৰিছো মই মোৰ প্ৰেমৰ প্ৰদীপ ৰাজন অম্বা চলা নাই আজি মাথো চলিব লাগিছে বহুদিন ধৰি কিন্তু কিন্তু ৰাজন নিয়তি নিয়তিয়ে বান্ধিছে মোক হাৰা নাই কৰিব প্ৰকাশ কিন্তু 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 ৰাজন অম্বা মোৰ হৃদয়ৰ সিংহাসনৰ ৰজা মাথো তুমি মোৰ কিন্তু কোনো কিন্তু নাই অম্বা ৰাজন আজি মই কৃতাৰ্থ সাৰ্থক হ'লেবে আজিৰ সাক্ষাৎ এতিয়া শুনা ৰাজন অম্বা স্বয়ম্বৰ পাতিছে আমাৰ তিনিও ৰাজকন্যাৰ আৰু সেই স্বয়ম্বৰতে মোৰ হৃদয়ৰ দেৱতাক মোৰ বৰমাল্য কৰিম প্ৰদান তেন্তে বল অম্বা এবে নকৰি পলাম ব্যক্ত কৰি মোৰ অভিলাষ কিন্তু ৰাজন যাবা কলৈ তোমাৰ পিতৃৰ পক্ষে যাম ৰাজন আৰু কম কি ক'বা ৰাজন তুমি মোৰ বাগদত্তা স্ত্ৰী ৰাজন পতি ৰূপে নিজেই পানী গ্ৰহণ মই কৰিছো তোমাৰ বাবে স্বয়ম্বৰৰ নাই প্ৰয়োজন স্থিৰভাৱে পিতৃয়ে কৰিছে সংকল্প স্বয়ম্বৰ স্থগিত নহয় কোনো কাৰণত নকৰে স্থগিত নকৰে স্থগিত ৰাজন কিন্তু স্বয়ম্বৰে আহিব যে নানা দেশ বিদেশৰ ৰজা মনৰ ৰজাওতো আহিব নিশ্চিত অম্বা বৰণৰ মালাধাৰী তেতিয়াওতো মই তেওঁকে পাৰিম পিন্ধাব চমৎকাৰ অম্বা ৰাজন তোমাৰ বুদ্ধিৰ মই কৰিছো প্ৰশংসা তেন্তে কোনো চিন্তাৰ নাই প্ৰয়োজন যাওঁ তেন্তে মই নিশ্চয় যোৱা ৰাজন যথা সময়ত উপস্থিত হ'বা স্বয়ম্বৰস্থলে প্ৰতীক্ষা মাথো কৰি থাকিব অম্বাই এতিয়া ময়ো যাওঁ অন্তঃপুৰলৈ শুনা অম্বা ৰাজন বহু ৰূপৱান ৰজা আৰু ৰাজপুত্ৰ অনেকেই আহি সমবেত হ'বহি স্বয়ম্বৰস্থলে ৰূপে মুগ্ধ হৈ অম্বা ৰাজন ৰূপে মুগ্ধ হৈ কাৰোবাৰ প্ৰতি প্ৰত্যাখ্যান নকৰা প্ৰত্যাখ্যান তোমাক প্ৰত্যাখ্যান এই কাৰ্য অম্বাৰ বাবে নোহে সহজ অম্বা কিন্তু ৰাজন অম্বা সন্দেহৰ হৈছে উদয় অম্বা স্বয়ম্বৰ উপলক্ষে যদি জ্বলি উঠে যুদ্ধৰণত অম্বা বীৰৰ অৰ্চনা দি জয়লব্ধা কৰি লৈ যাবা অম্বাক তোমাৰ আৰু যদি তাকে কৰিব নোৱাৰা মোৰ বৰমাল্য তুমি নোপোৱা কথা অম্বা এটা কথা ৰাখিবা মনত ৰাজন অম্বা স্বামীৰ বীৰত্বই এই অগ্নিকন্যা অম্বাৰ বাবে যোগ্য অলংকাৰ ৰাজন স্বামীৰ বীৰত্বই এই অগ্নিকন্যা অম্বাৰ বাবে যোগ্য অলংকাৰ অম্বা নিশ্চিত থাক অম্বা নহময় পুৰুষত্ৰহীন হলে প্ৰয়োজন লভিম তোমাক